ফুটবল খেলুগৈ দুমুনি চকিলৈ হাই স্কুল খেলপথাৰত ফুটবল খেলুগৈ এ আহা না আহা দুমুনি চকিলৈ হাই স্কুল খেলপথাৰত ফুটবল খেলুগৈ এ পশ্চিম দৰং উন্নয়ন পৰিষদে ফুটবল খেল পাতিছে একেলগে এ পশ্চিম দৰং উন্নয়ন পৰিষদে ফুটবল খেল পাতিছে একেলগে বিগত বছৰকেইটিৰ দৰে এইবেলিও দুমুনি চকীত 25, 26 আৰু 27 নৱেম্বৰত অনুষ্ঠিত হ'ব ফুটবলৰ মহাৰণ। দৰং জিলাৰ চিপাজাৰ ৰাজচক্ৰৰ অন্তৰ্গত বৰদৈ মহাবিদ্যালয়ৰ খেলপথাৰত 25, 26 আৰু 27 নৱেম্বৰত অনুষ্ঠিত হ'ব সদৌখন ভিত্তিত দিবানৈশ প্ৰাইজ মানি ফুটবল খেল প্ৰতিযোগিতা। পশ্চিম দৰং উন্নয়ন পৰিষদৰ উদ্যোগত অনুষ্ঠিত হ'ব লগা দিবানৈশ প্ৰাইজ মানি ফুটবল খেল প্ৰতিযোগিতাখনিৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। ট্ৰফীসহ বিজয়ী দলক 70,101 টকা, বিজিত দলক 70,101 টকাৰ লগতে শ্ৰেষ্ঠ খেলুৱৈক অন্যান্য বঁটা প্ৰদান কৰা হ'ব বুলি জনাইছে উদ্যোক্তাসকলে। দিবানৈশ ফুটবলৰ লগত সংগতি ৰাখি সন্ধিয়া অনুষ্ঠিত হ'ব বাৰে ৰহণীয়া বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠান। ৰাইজৰ সহায় সহযোগিতা আৰু উপস্থিতি আন্তৰিকতাৰে কামনা কৰিছে উদ্যোক্তাসকলে। হয়, কামৰূপ দৰং সীমান্তৰ চিপাঝাৰ ৰাজহ চক্ৰৰ অন্তৰ্গত দুমুনি চকী দৰং হাইস্কুল খেলপথাৰত পশ্চিম দৰং উন্নয়ন পৰিষদৰ উদ্যোগত বিগত বছৰকেইটিৰ দৰে এইবেলিও চতুৰ্থ বাৰ্ষিক ডে নাইট দিবানৈশ প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতাখনি সমাগত 25 নৱেম্বৰৰ পৰা অনুষ্ঠিত হ'বলৈ গৈ আছে তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে, য'ত থাকিব অসমৰ বিভিন্ন জিলাৰ বিভিন্ন আগশাৰীৰ খেলুৱৈৰ দুভৰিৰ যাদু। আপোনালোকে সহযোগিতা দিয়ক আমাক এই খেলখনত। দুমুনি চকীৰ বৃহত্তৰ অঞ্চলৰ ৰাইজৰ শৃংখলাবদ্ধ সহায় সহযোগিতা আমি আন্তৰিকতাৰে কামনা কৰিছোঁ। য'ত থাকিব অহা 25 নৱেম্বৰ শুক্ৰবাৰে আমাৰ দ্বিতীয় কাৰ্যসূচীত এটি বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠান, য'ত উপস্থিত থাকিব অসমৰ দুগৰাকী কণ্ঠশিল্পী, জনপ্ৰিয় কণ্ঠশিল্পী ৰূপাংকিতা আৰু অলংকিতাৰ গীতৰ শৰাই, লগতে থাকিব জনপ্ৰিয় কণ্ঠশিল্পী জেক আছলাম, অসমৰ আন এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী অখিল ভৈৰৱ, লগতে উপস্থিত থাকিব অসমৰ আন এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী ডেনিছ আলম চহৰীয়া, লগতে উপস্থিত থাকিব প্ৰিন্স নিহাল আৰু ঈশান আফ্ৰিদিৰ গীতৰ শৰাই। আপোনালোকে লগতে দেখিবলৈ পাব বিকি ডান্স গ্ৰুপৰ এক আকৰ্ষণীয় নৃত্য। আপোনালোকে সকলোৱে আহক, আমাক সহযোগিতা দিয়ক। যে অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ বিভিন্ন জিলাৰ বিভিন্ন আগশাৰীৰ ফুটবল দলসমূহে আমাৰ লগত আগতীয়াকৈ যোগাযোগ কৰিছে। ইতিমধ্যে বহুকেইটি আগশাৰীৰ দলে আমাৰ লগত যোগদান নিশ্চিত কৰিছে। ইতিমধ্যে আমাৰ হাতত আৰু মাত্ৰ কেইটিমান দলক যোগদান দিব পৰা অৱস্থাত আছোঁ। যিসমূহ ইচ্ছুক দলে এতিয়াও যোগাযোগ কৰিব বিচাৰি আমাৰ লগত যোগাযোগ কৰা নাই, তেওঁলোকে আগতীয়াকৈ যোগাযোগ কৰি তেওঁলোকৰ যোগদান নিশ্চিত কৰিব পাৰিব। ইতিমধ্যে আমাৰ খেলৰ প্ৰথম পুৰস্কাৰ 70,101 টকা, দ্বিতীয় পুৰস্কাৰ 40,101 টকা, শ্ৰেষ্ঠ খেলুৱৈ বঁটা এখনি বাইচাইকেল আৰু চূড়ান্ত খেলৰ শ্ৰেষ্ঠ খেলুৱৈ বঁটা এটি LED TV। আপোনালোকেতো দেখিছেই যোৱা 4টা বছৰ যেনেদৰে আমি বিয়াগুম প্ৰস্তুতিৰে আমি এই খেলখন অনুষ্ঠিত কৰি আহিছোঁ, এইবাৰ চতুৰ্থটো বছৰত আমি ভৰি দিছোঁ আৰু প্ৰস্তুতি আপোনাসকলে লক্ষ্য কৰিছে। আমি এই খেলপথাৰখন জাকত জমকীয়া কৰি এক নিদৰ্শন দিব আমি বিচাৰিছোঁ। আমাৰ দৰং জিলাৰ লগতে অসমৰ ভিতৰতে অন্যতম এখন ডে নাইট ফুটবল প্ৰতিযোগিতা ইয়াত আৰম্ভ কৰা হ'ব আৰু লগতে এই খেলপথাৰখনত আমি যি খেল অনুষ্ঠিত কৰি আহিছোঁ, অনাগত দিনত যদি এইখন এখন মিনি ষ্টেডিয়ামলৈ ৰূপান্তৰিত হয় আমি খেলখন অনুষ্ঠিত কৰি আৰু বেছি উপকৃত হ'ম বুলি ভাবিম। আৰু এই খেলখনত 25 তাৰিখে যি আমি বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰিম, সেই অনুষ্ঠানত উপস্থিত থাকিব জনপ্ৰিয় আৰু আটাইৰে পৰিচিত সাংবাদিক চক্ৰবাণী পৰাশৰ আৰু তেখেতৰ যি অনুষ্ঠান বাৰ্তালাপ, সেই বাৰ্তালাপ অনুষ্ঠানটো ইয়াত তেখেতে কৰিব আৰু লগতে থাকিব অসমৰ জনপ্ৰিয় সাংবাদিক নাজিৰা আহমেদ, তেখেতসকলেও আমাৰ অনুষ্ঠানটি আগ ধৰিব আৰু হাজাৰ হাজাৰ দৰ্শকৰ মাজত আমাৰ প্ৰথম দিনৰ কাৰ্যসূচীটিত যিমানখিনি মানুহ থাকিব তেখেতসকলৰ পৰা আমি শান্তি শৃংখলা অটুট ৰখাৰ বাবে বিচাৰিছোঁ, পৰামৰ্শ আমি বিচাৰিছোঁ এই খেলখন আগবঢ়াই নিয়াৰ বাবে। আৰু লগতে আমাৰ যোৱা বছৰটোত যি আমাৰ সাংসদ ডাঙৰীয়া, আমাৰ বিধায়ক মহোদয়ে আমাক যেনেদৰে এই খেলখন আগবঢ়াই নিয়াত সহায় সহযোগ কৰিলে, এইবাৰো তেখেতসকলে আমাক তেনেদৰে আগবঢ়াই নিছে। আশা কৰিম আমি সফল হ'ম আৰু আটাইৰে
সহায় সহযোগিতা আন্তরিকতার কামনা করছো। ধন্যবাদ। হয়, আমার দুমুনিচকি কামরূপ আর দরঙর এই সীমাত একমাত্র আমার দরং ডিস্ট্রিক্টের ভিতরে সবচেয়ে ডাঙর খেলখন এইখন খেলা হয়। ডে নাইট ফুটবল খেলখন আমার দুমুনিচকি পশ্চিম দরং উন্নয়ন পরিষদের উদ্যোগত। তো ইয়াতে বহুত ডাঙর ডাঙর টিম আহে, বহুত দূরের পৰা আহে। আমার ইয়াতে থকা খোৱার ব্যবস্থাটো আমি করো। তিনিদিনিয়া কার্যসূচীতে বহুত ডাঙর মহারণ্য সৃষ্টি হয়। ইয়াতে লাস্টত খেলখন কোনোবা এটাতো দল জয়ী হবয়ে, বহুত আমোদজনক খেলা হয়। আপনাদের আহক, আর যখন দলে যোগদান করিম বলে ভাবি আছে অনতিপলভাবে যোগদান করক, কারণ আমার হাতত সময় অতি কম। হয়, আমার অহা 25, 26, 27 নভেম্বর পশ্চিম দরং উন্নয়ন পরিষদের উদ্যোগত হবলগিয়া ডেনেট ফুটবল খেলখন সকল রাইজর সহায় সহযোগিতা আন্তরিকতার কামনা করিলাম।